আজি আমাৰ বৰপেটা জিলা প্ৰশাসনৰ উদ্যোগত অসম চৰকাৰৰ নিৰ্দেশক্ৰমে তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি প্ৰচেষ্টা যে আমাৰ অসমৰ বিহুক বিশ্বৰ দৰবাৰত লৈ যোৱাৰ, তাৰে অংশস্বৰূপে আমি জিলাভিত্তিক বাছনি শিবিৰটো অনুষ্ঠিত কৰিছোঁ আৰু আমাক টাৰ্গেট দিয়া হৈছে 100 আৰু লগতে 1% আমাক ৰিজাৰ্ভো ছিলেক্ট কৰিবলৈ কোৱা হৈছে। গতিকে এই বাছনি শিবিৰ অনুষ্ঠিত হৈ আছে। এক্সপাৰ্ট কমিটি আৰু মাষ্টাৰ ট্ৰেইনাৰসকলে একেলগে মিলি আমাৰ সকলোৰে সহযোগতে বাছনি বৰ্তমান প্ৰক্ৰিয়াটো চলাই আছে। বৰপেটাৰ পৰা আমাৰ টাৰ্গেট দিছিলে 100 আৰু তাৰ বাহিৰেও আমি আৰু 5% ৰিজাৰ্ভ আমাক টাৰ্গেট দিয়া হৈছে। ঢুলীয়া নাচনীৰ 1% ধুনীয়াকৈ চৰকাৰীভাৱে আমাক দিয়া হৈছে। আমি ধৰক 70-30% আমি বিহু আৰু বিহুৱতী ছিলেক্ট কৰিম আৰু তাৰে ধৰক ঢোল পেঁপা টকা গগনা কিমান পাৰ্চেণ্টেজে ল'ব লাগিব সেইখিনি সুন্দৰভাৱে গাইডলাইনত দিয়া আছে আৰু সেইমতে আমি নিৰ্বাচন কৰিম। হয়, পৰৱৰ্তী আমাৰ 27 মাৰ্চৰ পৰা 1 এপ্ৰিললৈকে জিলাভিত্তিক আমাৰ যিখিনি ট্ৰেইনিং 5-দিনীয়া কাৰ্যসূচী আমি অংশগ্ৰহণ কৰিম আৰু তাৰ পাছতে সৰু পৰ্যায়ত আমি পাৰ্টিচিপেট কৰিবৰ কাৰণে টিমটোক হৈ 8 এপ্ৰিলত বৰপেটাৰ পৰা ৰাওনা হ'ম। আজি আমাৰ বৰপেটা জিলা প্ৰশাসনৰ উদ্যোগত অসম চৰকাৰৰ নিৰ্দেশক্ৰমে তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি প্ৰচেষ্টা যে আমাৰ অসমৰ বিহুক বিশ্বৰ দৰবাৰত লৈ যোৱাৰ, তাৰে অংশস্বৰূপে আমি জিলাভিত্তিক বাছনি শিবিৰটো অনুষ্ঠিত কৰিছোঁ আৰু আমাক টাৰ্গেট দিয়া হৈছে 100 আৰু লগতে 1% আমাক ৰিজাৰ্ভো ছিলেক্ট কৰিবলৈ কোৱা হৈছে। গতিকে এই বাছনি শিবিৰ অনুষ্ঠিত হৈ আছে। এক্সপাৰ্ট কমিটি আৰু মাষ্টাৰ ট্ৰেইনাৰসকলে একেলগে মিলি আমাৰ সকলোৰে সহযোগতে বাছনি বৰ্তমান প্ৰক্ৰিয়াটো চলাই আছে। বৰপেটাৰ পৰা আমাৰ টাৰ্গেট দিছিলে 100 আৰু তাৰ বাহিৰেও আমি আৰু 5% ৰিজাৰ্ভ আমাক টাৰ্গেট দিয়া হৈছে। ঢুলীয়া নাচনীৰ 1% ধুনীয়াকৈ চৰকাৰীভাৱে আমাক দিয়া হৈছে। আমি ধৰক 70-30% আমি বিহু আৰু বিহুৱতী ছিলেক্ট কৰিম আৰু তাৰে ধৰক ঢোল পেঁপা টকা গগনা কিমান পাৰ্চেণ্টেজে ল'ব লাগিব সেইখিনি সুন্দৰভাৱে গাইডলাইনত দিয়া আছে আৰু সেইমতে আমি নিৰ্বাচন কৰিম। হয়, পৰৱৰ্তী আমাৰ 27 মাৰ্চৰ পৰা 1 এপ্ৰিললৈকে জিলাভিত্তিক আমাৰ যিখিনি ট্ৰেইনিং 5-দিনীয়া কাৰ্যসূচী আমি অংশগ্ৰহণ কৰিম আৰু তাৰ পাছতে সৰু পৰ্যায়ত আমি পাৰ্টিচিপেট কৰিবৰ কাৰণে টিমটোক হৈ 8 এপ্ৰিলত বৰপেটাৰ পৰা ৰাওনা হ'ম।